धनशिरी महकुमार सरुपथारत अवैध काठफला मिलर विरुद्धे अभियान जब्द करा हल दुटाक अवैध काठफला मिलर लगते केबा लाख टकार काठ छात्र मुक्ति संग्राम समिति और अहम जातुतावादी युव छात्र परिषदर अभियोग मर्मे धनशिरी महकुमा प्रशासनर सीमान दंडाधीश और बन विभागे जब्द करे काठफला मिल दुटा धनशिरी महकुमार सीमामूरिया अंचल कार्बिआंगलंग जिलार पर एक दुष्ट चक्रय बन ध्वंस कर चलाई अवैध काठर रमरमिया बेहा किंतु छात्र मुक्ति संग्राम समिति और जातीयतावादी युव छात्र परिषदर अभियोग मर्मे सरुपथार नगर समीपवर्ती पदुमणि और नाहरबारी अंचल दीर्घदिन चलि दुटाक काठफला मिल जब्द कर प्रशासन और बन विभागे छात्र मुक्ति संग्राम समिति और अहम जातीयतावादी युव परिषदे बन विभाग और प्रशासनक खबर दिल सरुपथार दुटा अवैध काठफला मिल चलि और तात्णिकभवे कार्यव्यवस्था कार्यपन्था ग्रहण करठफला मिल दूटा आने गोटे बस्तुखि सीज कर मिल तो सीज कर द्वित कथा जिस दुष्टचक्र बन ध्वसज्ञर जड़ितक आम ग्रेप्तार कर लगे आम दाबी उत्थन करूँ आम बर्तमान जी समूह बनभूमि अरण्य आए प्रथम সেইখিনি আপোনালোকে সুরক্ষিত করে দেখক তারপর আপনাদের কব যে সরকারিভাবে আপনাদের এখন অরণ্য বনাব তেতিয়াহে ভাবো যে প্রকৃতার্থ যদি আপনাদের বর্তমানে থাকা যদি বন বা অরণ্য সমূহকে যদি সংরক্ষণ করব নোৱাৰে তেন্তে আপনাদের কেনেকে সরকারিভাবে এখন অরণ্য গড়ি তুলিব অসম আন্দোলনৰ নেতা প্ৰাক্তন আশুকৰ্মী ৰাজনৈতিক নেতা প্ৰাক্তন পঞ্চায়তৰ জনপ্ৰতিনিধি তথা দিগবৈ আৰক্ষী থানা সমিতিৰ সভাপতি তথা দিগবৈ বালিজানৰ নিবাসী সৰ্বৰহী ব্যক্তি অজিত বৰাৰ নামত স্মৃতিচাৰণ সভা যোৱা 27 আগষ্টত দেহাৱসান ঘটিছিল সৰ্বৰহী অজিত বৰাৰ প্ৰয়াত অজিত বৰাদেৱৰ স্মৃতি তথা কৰ্মৰাজি জনমানসত জীয়াই ৰখাৰ উদ্দেশ্যৰে আয়োজিত এই ৰাজহুৱা স্মৃতিচৰণ আৰু সৰ্বধৰ্মীয় অনুষ্ঠানটি দিগবৈ বালিজান ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে এই সৰ্বধৰ্মীয় প্ৰাৰ্থনা অনুষ্ঠানত ভাগৱত বাইবেল গ্ৰন্থ চাহেব আদি পাঠ কৰে ধৰ্মগুৰুসকলে সাংবাদিক মনোৰঞ্জন দাসে আধৰা অনুষ্ঠানৰ আৰম্ভণিত অজিত বৰাৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কৰে প্ৰাক্তন ছাত্ৰনেতা দিগন্ত শইকীয়াই পৰিয়ালবৰ্গসহ উপস্থিত ৰাইজে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে অজিত বৰাৰ স্মৃতি জনমানসত জীয়াই ৰখাৰ উদ্দেশ্যৰে 1,00,000 টকাৰে এটি শৈক্ষিক ন্যাস গঠনৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় ছাত্ৰজনক আমি সেই ন্যাসৰ পৰা আমি জলপানী দিয়াৰ ব্যৱস্থা কৰিম আৰু আশা ৰাখিছোঁ সকলোৰে অনাগত দিনত বৰাদেৱৰ স্মৃতি জনমানসত জীয়াই ৰখাৰ ক্ষেত্ৰত সকলোৱে সহযোগিতা আগবঢ়াব পৰিৱৰ্তনৰ শ্লোগানেৰে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল নেতৃত্বাধীন রাজ্য চৰকাৰখনে ক্ষমতালৈ আহিলেও বাস্তৱত কিমান দূৰ পৰিৱৰ্তন সাধন হল সেয়াহে এটা ডাঙৰ প্ৰশ্ন বিশেষকৈ গ্ৰামাঞ্চলসমূহৰ বঙাইগাঁও জিলাৰ উত্তৰ শালমৰা পঞ্চায়তৰ অন্তৰ্গত তিলাপাৰাত আজিও যাতায়াতৰ ক্ষেত্ৰত গাঁওবাসীয়ে জমৰ যাতনা ভুগিবলগীয়া হৈছে গাঁওখনৰ এটাও পথ আজিলৈকে পকীকৰণ নোহোৱাত ৰাইজে অতি কষ্টৰে আহ-যাহ কৰি আহিছে বিশেষকৈ বাৰিষা কালত বাইক বা চাইকেলটো দূৰৰে কথা ৰাইজে খোজকাঢ়ি অহা-যোৱা কৰাৰ ক্ষেত্ৰতেই সমস্যাৰ সৃষ্টি হয় প্ৰতিটো নিৰ্বাচনৰ সময়ত ৰাজনৈতিক দলৰ নেতাসকলে বাট পথ নিৰ্মাণৰ আশ্বাস আৰু প্ৰতিশ্ৰুতি দি গাঁওবাসীৰ পৰা ভোট আদায় কৰি আহিছে যদিও নিৰ্বাচনত জয়ী হোৱাৰ পিছতেই ৰাইজৰ প্ৰতি পিঠি দি আহিছে দক্ষিণ উভয়পুৰী সমষ্টিৰ বিধায়ক অনন্ত মালৰ ভূমিকাত এতিয়া ক্ষুব্ধ গাঁওখনৰ লোকসকল সতীৰ্থ উপানন্দ শৰ্মাই পরিবর্তনের স্লোগান লৈ রাজ্যত শাসনাধিষ্ঠ মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালখনে শাসনলৈ আহিল কিন্তু দেখা গেল যে বাট পথৰ কোনো পরিবর্তনেই নহল আর মই এতিয়া উপস্থিত আছো বঙাইগাঁও জেলার উত্তর হালমারা গাঁও পঞ্চায়েতের এই তিলাপাড়া এইখান গাঁত আর গাঁওখনত এটা পথ বর্তমান কি হওয়া নাই আর যার কারণে জমর যাতনা ভুগি স্থানীয় রাইজে আর মই এতিয়া গাঁওখন সংযোগ করা মূল পথটো দেখাবলৈ বিচাৰিছোঁ এইদৰে বোকা পানীয়ে ভৰি আছে আর এজাক বৰষুণ দিলে এই পথটোৰ ওপৰেৰে যাতায়াত করা একেবাৰে অসম্ভব হৈ পৰে আর যার কারণে রাইজে দীর্ঘদিন ধরে পঞ্চায়েত প্রতিনিধি জনপ্রতিনিধিক দাবি জনায় আহিছে কিন্তু তেওঁলোকে কোনোদিনে এই পথছোৱা মেরামতির কারণে ব্যবস্থা গ্রহণ করা নাই মই গাঁওবাসী আছে মোৰ হৈতে আপুনি কেনে ধৰণৰ সমস্যা হৈছে এই গাঁওখনৰ যে ৰাস্তা নাই ৰাস্তা নাই চলিবা দিগদাৰ হৈছে আমাৰ অলপ অলপ চাহ খেতি আছে নিব নাপাৰং পৰং বেৰাবা আন্ধাৰ ৰাতি বেৰাব পৰা নাযায় বেমাৰী হ'লে দিগদাৰ হয় নিবা আপোনালোকে এম এল এ আহেনে নাই অনন্ত মালা নাই নাহে কোনো নাহে এম এল এ থেমেলে নাই বা গাঁৱৰ আমাৰ হেৰিগিলাওতো আৰু কি হেৰি কৰি যায় কামগিলা কৰাৰ পাছত আৰু হেৰি থেৰি নকৰে পইচা থৈছা নেদে কাম কৰছোঁ আমি কিমান দিন নাই এইগিলা খান আৰু ৰাস্তাৰ আৰু কি শিল তিল দিয়া কথা কয় কি দিয়া কিছুই নাই ৰাস্তাটো এলাও ইমান কাদঙে আছে আপোনালোকে ভোট বিচাৰি আহেনে নাই সময়ে সময়ে ভোট বিচাৰি আহে হেলা কয় মোক চাহ দিম আমি আমি দিওঁ এইৰি কৰিম কিন্তু ভোট দিয়াৰ পাছত কিছুই নাই ভোট পালে আৰু নিজে ৰাজা নিজে কি কৰিব লাগে কি কৰিব নালাগে
যেহেতু যাতায়াতের ক্ষেত্রে গুরুত্বপূর্ণ ভূমিকা থাকে উন্নয়নের ক্ষেত্রে, কিন্তু দেখা গেল যাতায়াতের মাধ্যমে নাই, গোটেই বোকা পানি ভরি থাকা, গতি সমস্যায় সমস্যা। কি ধরনের সমস্যা হয়? সমস্যা তো বহুত সমস্যা, যাবলার কারণে দেখা পাচ্ছে আপনাদের রাস্তা কি রকম, রাতে তো আসবা না যায়, সোমালে আর আমি রাতের কারণে বা মানে অসুবিধা হয়। যে রাস্তায় যদি এম্বুলেন্স আসবলগা হয়, আহার পাশে আধা রাস্তার বারে কয়ে যাবাই নিম রাস্তাবিল এই ধরনের। কি কয় জনপ্রতিনিধি, কি কয়, কি কব আর আহার বেলাতে সিও আর কয়ে যে দিম বলে, কিন্তু এটিালে নিদিলে কি করি আর আমি। করোনার ভয়াবহতার মাজতে বাক্সাত আরম্ভ হল ফুটবল খেল। খেলুৱৈ আর দর্শকরে প্রাণ পায় উঠিছে খেলপথার। লকডাউন উঠাই লওয়াছিল, এতিয়া পুনৰ প্রাণ পায় উঠিছে খেলপথার সমূহ। এই দৃশ্য বাক্সা জেলার বাগানপাড়ার খেলপথারত এতিয়া ফুটবলের উন্মাদনা। সহস্রাধিক দর্শকর প্রাণোচ্ছল হায়ুরুমি। বিপিএফর ভাতৃ সংগঠন বিএএইচইউর উদ্যোগত তথা বিপিএফর প্রার্থী ফলীন্দ্র বসুমতারীর সহযোগত বাগানপাড়াত চলিছে প্রাইজ মানি ফুটবল প্রতিযোগিতা। আয়োজক সমিতিয়ে জানিব দিয়া মতে প্রতিযোগিতাখনিত স্থানীয় 24টা দলে যোগদান করেছে। করোনা মহামারীর দ্রুত সংক্রমণের পাছতো বাক্সাত এতিয়া ফুটবলের এই মহারণ। লকডাউনের সময়ের কথাবর পাহরি সকলে যেন এতিয়া প্রাণ খুলি ওলাই আহিছে জীবনটা উপভোগ করবলে। 25 নম্বর সমষ্টি অন্তর্গত আমার বিপিএফ দলের মনোনীত প্রার্থী আমার ফলিন্দ্র বসুমতারী সারণ মানে নির্দেশত আমার আজি বাগানপাড়া ব্লক বিএসইউর দ্বারা মানে আমি খেল আয়োজিত করা হয়েছে। ইয়াত মানে টোটাল আমার 24টা টিম ইয়াত মানে অংশগ্রহণ করেছে। সো এই ক্ষেত্র এটা ভালদরে আমার মানে খেল মানে চলি আছে বর্তমানলি, কোনো মানে কার্য পেছল হওয়া নাই বর্তমানলি। ক্রমাত কালরূপ ধারণ করেছে করোনায়, কিন্তু ইয়ার পিছতো যেন সচেতনতা নাই একাংশ লোকর। গহপুরতে 300 জন আক্রান্ত হওয়ার লগতে 2 জন ব্যক্তি করোনাত মৃত্যুমুখত পড়েছে। ইমানর পিছতো গহপুর শহরের মাঝমজিয়াত এতিয়াও একাংশ লোকে নিপিন্ধে মাস্ক, একাংশই আকো থুতুরিত লগাইছে মাস্ক, কোনোয়ে আকো এখন কানত ওলমাই রাখিছে মাস্কখন বিভিন্ন অজুহাত সকলরে। গহপুরের যানবাহন আরক্ষীয় মাস্ক নিপিন্ধা সকলক বিহিছে 500 টাকাকৈ জরিমানা, কিন্তু মাস্ক নিপিন্ধিলে ন্যায়ালয়ের ঘোষণা করা জরিমানাকো কেরেপ নকরে এওঁলোকে। অধিক জনাব সতীর্থ পলাশে। করোনা আক্রান্তর সংখ্যা বৃদ্ধি পাইছে, তার সমান্তরাল গহপুরও কিন্তু পিছ পড়ে থাকা নাই। গহপুরতো প্রায় 300 লোক এটা করোনাত আক্রান্ত হয়েছে, আর একাংশ লোকে কিন্তু যে মুখত মাস্ক কিন্তু এতিয়ালৈকে আসলে পরিধান করা দেখা নগল, আসলে অসচেতন ব্যক্তি সেই সকল। আর এই মুহূর্তে মানে উপস্থিত আছো গহপুর নগর মাছমজিয়াত, আর ইতিমধ্যে গহপুরের যে যানবাহন আরক্ষী আছে মাস্ক পরিধান নকৰা ব্যক্তিসকলক রখাইছে আর জরিমানা বিহিছে। দেখাইছে ক্যামেরা সহযোগে সব কেনেদরে মাস্ক পরিধান করা নাই, যার ফলত তেখেতসকলে জরিমানা বিহিবলগীয়া হয়েছে। মই সুধিম দাদা, যেহেতু সরকার ইমান নীতি নির্দেশনা জারি করেছে, বারে বারে অনুরোধ করেছে মাস্ক পরিধান করক, তৎসত্ত্বেও আপনাদের দেখা গেছে মাস্ক পরিধান করা নাই, কেউ? এইটা একচুয়ালি পিন্ধিব লাগে, এই আমি কিছু কেতিয়াবা ইমার্জেন্সি কামত যাবলগীয়া হয়, এই সময়ত কেতিয়াবা পাহরি থাকে মানে মাস্ক পিন্ধাটো, সেই কারণে আমি কেতিয়াবা মানে পাহরি গিয়ে ইয়াত হেৰি করার পাছত আমি হেৰি করব। এতিয়া সারে ধরলে এতিয়া মই এতিয়া ইমার্জেন্সি কামত গৈ আছো মানে, সেই কারণে মোর মিসেসক মানে হসপিটালে এডমিট করে দিয়ে আসি। ভাই আপনি যেহেতু মাস্ক পরিধান করা নাই, এটা আপনার ভুল হয়েছে নাই? হয়েছে, এটা 100% ভুল হয়েছে। ওই সকলকে মাত্র একটা অজুহাত লাগে, যদি আরক্ষী রখায় তেতিয়া বিভিন্ন ধরনের অজুহাত দেখায়, এনেদরে দেখায় আছো দেখিছে। আর কেজনমান ব্যক্তি আছে মুখত মাস্ক পরিধান করা নাই, তেখেতসকলে কোনো আসলে যে কোভিড প্রটোকল আসলে অধিকাংশ লোকে আসলে মনা দেখা যাওয়া নাই, মনা নাই তেখেতসকলে, আছে যানবাহন আরক্ষী লোক আছে দাদা। বিয়লি হেডলাইন্স পুনের সময় হয়েছে বাণিজ্যিক বিরতির। সূরিয়া সিমেন্ট ব্যবহার করলে ঘর 50% অধিক মজবুত হয়, আপনার ঘর অটুট হলে হব অটুট অসম। সূরিয়া সিমেন্ট, অটুট ঘর, অটুট অসম। আগবাইছে আনমোল মারি প্লাস, সলনি করা জীবনের সোয়াদ। কামিং আউট আগবঢ়ালে আনমোল মারি প্লাস, সলনি করক জীবনের সোয়াদ। মন করিলে চন বাকরি মাটিতে ধন, এই আত্মবাক্যহারিকে সচা অর্থত মূল্যায়নের প্রয়াস দরং মহাবিদ্যালয়ের বুরঞ্জী বিভাগের সহকারী তথা মুরব্বী অধ্যাপক হরেন্দ্রনাথ মরাঙর। যান্ত্রিকতার কোলাহল বেয়া পয়া এগারী প্রবক্তায় সেই সময় পালেই কৃষিপামত এনেদরে ব্যস্ত হয়ে পড়ে।
ফল মূলৰ পৰা ভিন্ন ধৰণৰ শাক পাচলি ধান মাহৰ পৰা মূল্যৱান গছ পান তামোলৰ পৰা আনকি হেৰাই যাব খোজা ঔষধি গছলৈকে প্ৰায় অধিকাংশই উপলব্ধ এই পামখনত বিলুপ্ত প্ৰায় অসমীয়া সমাজ জীৱনৰ চিনাকি গছবন লতিকা সংৰক্ষণৰ এক প্ৰচেষ্টা লৈছে প্ৰবক্তা মৰাঙে নতুন প্ৰজন্মক কিদৰে কৃষিকৰ্মৰ প্ৰতি আগ্ৰহী কৰি তুলিব পাৰি তাৰ পৰিকল্পনাৰে প্ৰবক্তা হৰেন্দ্ৰ নাথ মৰাঙে গঢ় দিছে এই ক্ষুদ্ৰ কৃষি পামখন অধিক জনাব সতীৰ্থ হেমন্তই সদায় নিজস্ব চিন্তা আৰু পৰিকল্পনাৰে কিবা এটা ব্যতিক্ৰম কৰাৰ সপোন প্ৰবক্তা হৰেন্দ্ৰ নাথ মৰাং দৰং মহাবিদ্যালয় এগৰাকী প্ৰবক্তাই তেওঁ যি কৃষিপাম সেই কৃষিপামত নিত্য নতুন তেওঁ উদ্ভাৱন কৰি গৈছে ধানৰ কঠীয়াৰ পৰা শাক পাচলিলৈকে পাণৰ পৰা বিভিন্ন প্ৰজাতিৰ গছলৈকে ইয়াত তেওঁ সুপৰিকল্পিতভাৱে গঢ় দিছে আমি দেখুৱাইছোঁ তেজপুৰৰ হৰেন্দ্ৰনাথ মৰাঙৰ এই কৃষিপামৰ দৃশ্য আমি পুনৰ দেখুৱাই লৈছোঁ এক চকুত লগা কৃষিপাম আৰু ইয়াত অসমীয়া আমাৰ চহা জীৱনৰ জাপি বা অন্যান্য যিবোৰ সামগ্ৰী সেয়া তেওঁ ইয়াত সুন্দৰভাৱে তেওঁ ৰাখিছে মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ ওচৰলৈ আহিলে সুবিধা হ'ব ইয়াত মূলত কি গছপুলি আছে বা কেনেধৰণৰ ইয়াত প্ৰণালী ইয়াত বিভিন্ন ধৰণৰ গছপুলি আছে আচলতে আমি পথৰ দাঁতিত গছপুলি ৰোৱাৰ এটা অভিযানত জড়িত হৈ আছোঁ উদ্ৰোপণ বুলি কয় আপোনালোকে জানে তাৰে কাৰণে গছৰ পুলি লাগে আমি যিমান পাৰি বাচক বনীয়া পুলি কিছুমান আমি নিজে ইয়াতে তৈয়াৰ কৰি লওঁ ইয়াতে ধৰক এইবিলাক খুব ধুনীয়াকৈ আমি কলা জামৰ পুলি আছে এইটো হৈছে কৃষ্ণচূড়াৰ পুলি এইটো ৰঙা চন্দন এইটো ড্ৱাৰ্ফ কৃষ্ণচূড়া এইটো সেন্দুৰ এটা দুষ্প্ৰাপ্য প্ৰজাতি সোণাৰু আছে মহানিম আছে এনেকৈ আৰু সেইফালে কৰচ আছে কৰচন বুলি কয় গতিকে সেইকাৰণে ইয়াত কিন্তু আপোনাৰ নতুন প্ৰজাতিৰ পাণ এবিধ আনিছোঁ এয়া মিঠা পাণ যিটো পাণ বনায় পাণৰ দোকানত মিঠাপতি মিঠা বুলি কয় যিটো মাগাৰ বুলি কওঁ অনলাইন মগাইছিলোঁ ইয়াক আমি এইবাৰ কঠীয়া ওচৰলৈ যাম ধান খেতিৰ কঠীয়া ওচৰলৈ যাব বিচাৰিম আপুনি ইয়াত কিদৰে ইয়াত এই কঠীয়া আপুনি ইয়াতে মাটি নাই মাটিৰ ওপৰত পলিথিন আছে পলিথিনৰ ওপৰত এয়া পচন সাৰৰ এটা তৰপ এটা আছে ইয়াত পচন সাৰ হিচাপে গোবৰ মাটি কেঁচুসাৰ নাৰিকলৰ গুড়ি তেনেকুৱা ধৰণৰ মিশ্ৰণ দি পিনে ইয়াক এই পচন সাৰটো তৈয়াৰ কৰে কিছু পৰিমাণে খলিহৈও আছে গতিকে এতিয়া আপুনি কঠীয়াৰ কাৰণে মানে মাটি হাল বাই মৈয়াই সিমানখিনি কষ্ট কৰি থাকিব দৰকাৰ নাই আৰু এইটো পদ্ধতিত খুব কম কঠীয়াৰে বহুত বেছি মাটিত ধান ৰোৱনি কৰিব পাৰি মইতো হিচাপ কৰি পাইছোঁ যে আধা কেজি কঠীয়া হ'লে মানে এবিঘা মাটিত ধুনীয়াকৈ ৰোৱনি কৰিব পাৰিব কাৰণ ইয়াৰ যিহেতু কঠীয়াৰ কাৰ্যক্ষমতা খুব বেছি ইয়াৰ শিপা সাংঘাতিক দীঘল হয় আৰু ইয়াৰ লগত যিহেতু পচন সাৰ কিছু পথাৰলৈ গুচি যায় আৰু ইয়াতে বহি বহি উঠাবলৈও সুবিধা গতিকে ইয়াৰ ৰোপণ আঘাত নাই আৰু ইয়াৰ প্ৰডাকশ্যন বেছি প্লাছ ইয়াতে যিটো কঠীয়াৰ যিটো ৰোপণ আঘাতৰ ফলত যিটো আপোনাৰ কমা ষ্টেজ থাকে সেইটো কমা ষ্টেজ নাই গতিকে যিকোনো ধানৰ যিকোনো প্ৰজাতিৰ ধানৰ কৃষিকালটো সাংঘাতিকভাৱেই চমুৱাই দিব পাৰিব বিশেষকৈ একমাহটো কমেও পিছুৱাব পৰা যাব মই নিজে পৰীক্ষা কৰি পাইছোঁ গতিকে খেতিয়কে ৰাইজতকৈ এমাহৰ আগত জলেন্দ্ৰ কঠীয়া কৰি ইয়াৰ নাম ৰাখিছোঁ জলেন্দ্ৰ ৰাখিছোঁ মোৰ দেউতাৰ নামেৰে জলেন্দ্ৰ কঠীয়া ব্যৱহাৰ কৰি খেতিয়কে সাধাৰণ খেতিয়কতকৈ এমাহৰ আগতে ধান চপাব পাৰিব ধন্যবাদ হেমন্ত দৰং জিলাৰ দেওমৰ নৈত পুখুৰীত পৰিল বাক্ষ্যহ এজন যুৱক মৃত অৱস্থাত পাছত উদ্ধাৰ কৰা হ'ল অজিত ডেকা নামৰ যুৱকজনক মৃত যুৱকজনৰ ঘৰ দেওমৰ নৈ খাৰখোৱাপাৰাত দেওমৰ নৈ চকত থকা পুখুৰীত এই অঘটনটো সংঘটিত হয় নিশাৰ ভাগতে নিয়ন্ত্ৰণ হেৰুৱাই বাক্ষ্যহ পুখুৰীত পৰিছিল এই যুৱকজন আজি পুৱাহে বাক্ষ্যহ যুৱকজনক প্ৰত্যক্ষ কৰে ৰাইজে ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে যুৱকজনৰ মৃতদেহ মঙলদৈ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে পুৱা নিশা প্ৰায় 9:30 বজাত দেওমৰৰে যুৱক অজিত ডেকা নিশা প্ৰায় 9:30 বজাত ঘৰৰ পৰা আহিছিল বাইকেৰে নিয়ন্ত্ৰণ হেৰুৱাই এই দেওমৰৰে পোষ্টেল চকৰ পুখুৰীত নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে আৰু ঠিকাতে মৃত্যু হয় আৰু আমাৰ এই পথটোত আগতেও কেইবাটিও ঘটনা হৈ যুৱকৰ মৃত্যু হৈছিল মানে টাৰ্ণিংটো ৰৈ তেওঁ মানে ৰাখিব নহ'লে গাড়ীখন মানে আকৌ টাৰ্ণিঙত হৈ পুখুৰীত মানে গাড়ী সোমাই গ'ল আৰু স্থানীয় ব্যক্তিখিনি গণ্যমান্য ব্যক্তিখিনি আছে তেখেতসকলৰ সহায়ত আমি এতিয়া ডেডবডিটো আমি উঠালোঁ আৰু চিনাক্ত তেওঁ অজিত ডেকা
দেশত দৈনিক ভয়ংকৰভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা। প্ৰতিদিনে এক লাখকৈ আক্ৰান্ত হোৱা দেখি এতিয়া ভাৰতবৰ্ষ 46,59,985 জনলৈ বৃদ্ধি পাইছে ভাৰতত কৰোনা আক্ৰান্তৰ সংখ্যা। বিগত 24 ঘণ্টাত সৰ্বাধিক 96,570 জন আক্ৰান্ত চিনাক্ত কৰা হৈছে। বৰ্তমানলৈ কৰোনাই প্ৰাণ ল'লে 77,472 জনৰ। এদিনতে মৃত্যু হ'ল 1,201 জন কৰোনা ৰোগীৰ। আমেৰিকাৰ পিছতে দ্বিতীয় স্থানত আছে ভাৰতবৰ্ষ। ক্রমাগত 11 দিন ধরে মৃত্যুর সংখ্যা 1,000-ৰ ওপৰত আছে। আনফালে অসমতো কমা নাই করোনা ভাইরাসের প্রকোপ। 1,38,339 জনলৈ বৃদ্ধি পাইছে অসমত করোনা আক্রান্তর সংখ্যা। বিগত 24 ঘণ্টাত 2,534 জন করোনা আক্রান্তক অসমত চিনাক্ত করা হৈছে। ইয়াৰে ভিতৰত গুৱাহাটীত 588 জন, যোৰহাটত 194 জন, ডিব্ৰুগড়ত 172 জন, ধেমাজিত 153 জন চিনাক্ত হৈছে। বর্তমানলৈকে করোনা আক্রান্ত হয়ে মৃত্যু হয়েছে 430 জনের। করোনাত আক্রান্তর শতকরা হার 6.96%। বর্তমানলৈ আরোগ্য হয়েছে 105,701 জনে। চিকিৎসাধীন হয়ে আছে 32,205 জন রোগী। রঙিয়াত বাসর চালক পরিচালক হ্যান্ডিম্যান আর যাত্রীর মাজত সংঘাত। বাসর ভাড়া বৃদ্ধি করাক লৈ এই সংঘাতের সৃষ্টি হয়। কিন্তু তার পিছতো ব্যাপক লোকসানের সম্মুখীন হয়েছে বাসর মালিকসকল। দীর্ঘদিনিয়া লকডাউনের পিছত রাষ্ট্রীয় ঘাইপথত যাত্রীবাহী বাসর চলাচল আরম্ভ হল। সামাজিক দূরত্ব বর্তায় 50% যাত্রীরে সরকারে ব্যক্তিগত মালিকানাধীন বাস চলাচল করবলৈ অনুমতি প্রদান করেছে। কিন্তু বাস চলাচল করার ক্ষেত্র আহি পড়েছে এটার পিছত আন এটা সংকট। পেট্রোলের মূল্য বৃদ্ধি আর টোলগেটত আদায় দিবলগা করার বাবে বাসর চালক পরিচালক আর হ্যান্ডিম্যানসকলের অবস্থা একেবারে শোচনীয় হয়ে পড়েছে। বাসর দুগুণ ভাড়া বৃদ্ধি করার ফলত বাসর পরিচালক আর যাত্রীসকলের মাজত প্রায় সংঘাতের সৃষ্টি হয়। অতি কম সংখ্যক যাত্রীক লহে চলাচল করেছে এই বাসসমূহে। রঙাপুরত গাভরু নদীর খহনিয়াত সর্বস্বান্ত শতাধিক কৃষক। বাঁহ পুতি খহনিয়া প্রতিরোধের চেষ্টা করেছে রাইজে। খহনিয়া বুজ লওয়ার উদ্দেশ্যে ঠাকুরবাড়ি গাঁও পঞ্চায়েত এলাকার ভেলুয়াতার গাঁত উপস্থিত হয়ে খহনিয়া প্রতিরোধের ব্যবস্থা গ্রহণ নকরিলে আন্দোলনের হুঙ্কার দিছে CPIM নেতা রয়েল সরেঙে। রাজ্য সরকারের ব্যাগুম জলসম্পদ বিভাগটোয়ে নদীখনের পারত মথাউরির ব্যবস্থা নকরার ফলত কৃষক রাইজর শ শ বিঘা কৃষিভূমি নদীখনের বুকুত জাহ গৈছে। খহনিয়া প্রতিরোধের ক্ষেত্র তেজপুর লোকসভা সমষ্টির সাংসদ পল্লব লোচন দাসে কোনো ধরনের ভূমিকা গ্রহণ নকরাক লৈও তীব্র কটাক্ষ করে। ইয়াত বিশেষকৈ যে খহনিয়া যে গভরু নদীর যে খহনিয়া ইয়াত যে ক্ষতি সাধন হয়েছে প্রত্যেক বছরে আর প্রত্যেক বছরে পঞ্চায়েতত এই আপত্তি করে থাকা হয় কিন্তু কোনো ধরনের সমস্যা সমাধান হওয়া নাই। অথচ বহুত লক্ষ টকার মাছ খেতিপথার ঘর নষ্ট হয়েছে আর এতিয়ালৈকে সরকারে এই এই হেৰি খহনিয়াটো মানে রোধ করার কারণে সরকারে কোনো ব্যবস্থা করা নাই। MLRও খবর নাই, MPরও খবর নাই, সরকারও কোনো খবর নাই, পঞ্চায়েতেরও খবর নাই। এতিয়া যেবিলাক আমি ইয়াত চাইছো যে কিছুমান আমার গাঁৱৰে যুবকবিলাক মিলি লৈখিনি ইয়াত যেটো হেৰি দিছে বাঁহৰ ভেটা যেটো দিছে তেওঁলোকে নিজস্বভাৱে, ইয়াত সরকারের কোনো ভূমিকা নাই। গতিকে আমি সরকারক আমি সেইটোৱে দাবি জনাব বিচাৰিছো যে এই যে ইয়াত খহনিয়া বারে বার হৈ আছে তেওঁলোকে এই সমস্যাটো সমাধান নকৰে কেলে। সমাগত বিশ্বকর্মা আর দুর্গা পূজা। করোনা মহামারীর সংহারের বাবে এবার মৃন্ময় শিল্পীর কোনো ধরনের ব্যস্ততা নাই বা উৎসাহ নাই। বিশ্বকর্মা পূজালৈ মাজত মাত্র আর কেটামান দিন বাকি থাকা অবস্থাত দুবেলা দুমুঠি অন্নর হাহাকার অবস্থাত এতিয়া গোয়ালপাড়া শহরের মৃৎশিল্পীসকল। লকডাউনের প্রায় ছমাহ বন্ধ হয়ে পড়ল তেওঁলোকৰ বিভিন্ন দেব দেবীর মূর্তি বনোৱাৰ কাম। গোয়ালপাড়া শহরের বাপুজীনগরের নারায়ণ পাল নামৰ মৃৎশিল্পীজনেরও বর্তমান পানীত হাঁহ নচরা অবস্থা হয়েছে। পূর্বতে এই মৃন্ময় শিল্পীসকলের কারখানাত ব্যস্ততা আছিল যদিও এইবার পূজা পার্বণ নোহাত মূরে কপালে হাত দিবলগীয়া পরিস্থিতির সৃষ্টি হয়েছে। পশু চিকিৎসার নামত সরকারে বিভিন্ন আসনি কর্মপন্থা বা কার্যপন্থা গ্রহণ করে আহিছে যদিও বজালির হেলনা পশু চিকিৎসালয়ের দুরবস্থায় সরকারের পশু চিকিৎসার উন্নয়নের প্রকৃত স্বরূপ উদঙাই দিছে। হেলনা গাঁওকে ধরে ইয়ার সমীপর প্রায় 10খন গাঁৱৰ পশুধনের চিকিৎসার উদ্দেশ্যে হেলনা রাস মন্দির চৌহদত রাইজে দান দিয়া মাটিত সরকারে আজিরপরা কেবাবছর পূর্বে হেলনা পশু চিকিৎসালয় স্থাপন করেছিল। প্রথম অবস্থাত এই চিকিৎসালয়ত গো প্রজননের ব্যবস্থাকে ধরে পশু চিকিৎসার সকল ব্যবস্থা আছিল যদিও বিগত 10 বছরে জহি খহি যাওয়া এটা গৃহ চলি অহা এই পশু চিকিৎসালয়ত এতিয়া নাই এই সুবিধা। দুজন কর্মচারিয়ে নামমাত্র চলাই আছে হেলনা পশু চিকিৎসালয়, যার ফলত সমস্যাত পরিছে বৃহত্তর অঞ্চলটির পশুপালকসকল।
এই সন্দৰ্ভত অধিক জনাব আমাৰ সতীৰ্থ ধ্ৰুৱজ্যোতি তালুকদাৰে। মই বৰ্তমান উপস্থিত আছোঁ বজালী মহকুমাৰ হেলনাত আৰু হেলনাত আজিৰ পৰা কেইবাবছৰ পূৰ্বে স্থাপন কৰা হৈছিল এখন পশু চিকিৎসালয়, যিখন পশু চিকিৎসালয় প্ৰায় দহটা বছৰে এটা জৰাজীৰ্ণ অৱস্থা লাভ কৰিছে আৰু এই স্থানত পৰ্যাপ্ত পশুধনৰ কাৰণে যি পৰ্যাপ্ত সুবিধা এই পৰ্যাপ্ত সুবিধাৰে লাভ কৰিবলৈ সক্ষম হোৱা নাই। প্ৰায় দহখন ৰাইজৰ একমাত্ৰ নিৰ্ভৰযোগ্য এইখন হৈছে হেলনা পশু চিকিৎসালয় আৰু পশু চিকিৎসালয়ৰ এয়া দৃশ্য মই দেখুৱাবলৈ লৈছোঁ নিজ লোকসকলক যে এনেদৰে জয়ী হৈ গৈছে বিগত দহটা বছৰে এনেদৰে প্ৰায় জহী হৈ এক ভগ্নপ্ৰায় অৱস্থা লাভ কৰিছে। এইটো হৈছে পশু চিকিৎসালয় এটা গৃহ আৰু ইয়াত পূৰ্বতে যি গো প্ৰজননৰ ক্ষেত্ৰতো ব্যৱস্থা গ্ৰহণ কৰা হৈছিল, কিন্তু আজি কেইবাবছৰ ধৰি এই গো প্ৰজনন যি ব্যৱস্থা এই ব্যৱস্থাটো এইখন চিকিৎসালয়ত হৈ উঠা নাই। আৰু ইয়াৰ স্থানীয় ব্যক্তি উপস্থিত তেওঁলোকৰ পৰা জানিব বিচাৰিম, দাদা এই চিকিৎসালয়খনৰ পৰা কেনেকুৱা সমস্যা পাইছে আপোনালোকে? এই চিকিৎসাখন হেলনাৰ একমাত্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ, পশু চিকিৎসা কেন্দ্ৰ, প্ৰায় দহখন গাঁৱৰ এইটো কেন্দ্ৰ। কিন্তু ইয়াত আজি দহ বছৰ হ'ল, গোটেই ঘৰটো ভাঙি আছে, ইয়াৰ ভিতৰত পানী পৰে, ওপৰত টিংবিলাক বেয়া হৈ গৈছে। আকৌ তাত আগতে ইয়াত প্ৰজনন হৈছিল, প্ৰজনন কাজ চলিছিল, কিন্তু চিমেণ্ট আদি সামগ্ৰীবিলাক ইয়াত ৰাখিব নোৱাৰে, উপযুক্ত ব্যৱস্থা নাই চিমেণ্ট ৰখাৰ কাৰণে বা অন্যান্য সামগ্ৰী ৰখাৰ কাৰণে। শাৰদীয় পূজাক লৈ এতিয়া সন্দিহান হৈ পৰিছে ৰাজ্যৰ প্ৰতিমা খনিকৰসকল। কাৰ্বি আংলঙৰ বকুলীয়া ঘাটতো এতিয়া একেই অৱস্থা, কৰো নকৰোকৈ স্থানীয় খনিকৰে সাজু কৰিছে প্ৰতিমাসমূহ। বিশ্বকৰ্মা পূজালৈ মাজত মাথো 4-5 দিন বাকী, কিন্তু এতিয়া গ্ৰাহকৰ চাহিদা নাই মূৰ্তিৰ। কৰোণা মহামাৰীৰ বাবে গভীৰ শংকাত এতিয়া সকলো। একেদৰে এই পৰ্যন্ত খবৰ কৰা নাই কোনো এটা দুৰ্গা পূজা সমিতিও। এনে পৰিস্থিতিত এতিয়া নীৰৱে চকুলো টুকিছে বকুলীয়া ঘাটৰ এইসকল প্ৰতিমা খনিকৰে। ত্ৰিপুৰাৰ চাব্ৰুমত মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱে আধাৰশিলা স্থাপন কৰিলে বিশেষ অৰ্থনৈতিক জোনৰ। নীতি আয়োগৰ পৰামৰ্শ অনুসৰি স্থাপন কৰিব এই বিশেষ অৰ্থনৈতিক জোন। চাব্ৰুমৰ পশ্চিম জাখিলাত এই বহুমুখী বিশেষ অৰ্থনৈতিক জোনটো মুকলি কৰাৰ ফলত ত্ৰিপুৰাৰ ঔদ্যোগিক ক্ষেত্ৰখনত দ্ৰুতগতিত বিকাশ হ'ব বুলি আশা ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱে। এই অনুষ্ঠানত ভিডিঅ' কনফাৰেন্সযোগে অংশ লয় কেন্দ্ৰীয় উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী পীয়ুষ গোৱেলে। उसी पैटर्न में हमने इसको रखा राज्य सरकार से भर्तुकी देके, तो इसलिए एसीजेड का जो मूल फायदा यहाँ कम्प्लीटली मिलेगी। और इसका और एक सबसे बड़ा फायदा जो है, जो फेनी नदी जो है बांग्लादेश बॉर्डर में, ये दिसंबर में कम्प्लीट हो जाएगी, रोजगार मिलेगी। त्रिपुरा में ऐसा कोई सेक्टर नहीं है जहाँ एक एरिया में 5,000 लोगों को रोजगार पहले मिला है। বঙাইগাঁৱৰ চলন্তপাৰা সত্ৰত পৰম্পৰাগত বোকা খেল শ্ৰীকৃষ্ণৰ নন্দোৎসৱ উপলক্ষে এই বোকা খেলৰ আয়োজন কৰা হয়। কৰোণাতংকৰ বাবে পূৰ্বৰ তুলনাত এইবাৰ আনন্দ স্তিমিত হৈ পৰা পৰিলক্ষিত হ'ল। তাৰ মাজতেই গাঁৱৰ ডেকা বুঢ়া শিশুসকলোৱে অংশ লয় এই বোকা খেলত। বিশ্বাস অনুসৰি বোকা খেলৰ বোকা গাত সানিলে কোনো বেমাৰ আজাৰ বা অপায় অমংগল নহয়। কৰোণা মহামাৰীৰ ব্যাপক সংক্ৰমণৰ বাবে বিদ্যালয়সমূহ বন্ধ হৈ থকাৰ পৰিপ্ৰেক্ষিতত কণ কণ ছাত্ৰ ছাত্ৰীক শংকৰী সংস্কৃতিৰ অংশস্বৰূপ দিহা নামৰ প্ৰশিক্ষণ প্ৰদান গহপুৰৰ এগৰাকী মহিলাক। গহপুৰ বৰিগাঁৱৰ ষাঠিৰোধৰ মহিলা দুলু বৰাই বিদ্যালয় বন্ধৰ দিনকেইটাত গাঁওখনৰ 20 কণ কণ ছাত্ৰ ছাত্ৰীক বিনামূলীয়াকৈ প্ৰদান কৰি আছে দিহা নামৰ প্ৰশিক্ষণ। শংকৰী কৃষ্টি দিহা নাম আৰু থিয় নামৰ চৰ্চা অব্যাহত ৰখা দুলু বৰাই পূৰ্বতেও গৰম বন্ধ অথবা বিদ্যালয় বন্ধ থকা অৱস্থাত বহুকেইগৰাকী ছাত্ৰ ছাত্ৰীক এনেধৰণে প্ৰশিক্ষণ প্ৰদান কৰিছিল। কংগ্ৰেছৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙক প্ৰদেশ কংগ্ৰেছৰ দায়িত্ব অৰ্পণ কৰা হৈছে। হৰিশ ৰাৱতক আঁতৰাই জিতেন্দ্ৰ সিঙক অসম কংগ্ৰেছৰ দায়িত্ব অৰ্পণ কৰা হৈছে। ইপিনে ব্যাপক সাল সলনি কৰা হৈছে AICC আৰু CWCত। গোলাম নবী আজাদক AICCৰ সাধাৰণ সম্পাদক পদৰ পৰা অপসাৰণ কৰা হৈছে। ইফালে কংগ্ৰেছ ৱৰ্কিং কমিটিৰ সদস্য হিচাপে আকৌ নিযুক্তি দিয়া হৈছে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। এইবাৰ CWCৰ পাৰ্মানেণ্ট ইনভাইটিৰ তালিকাত নাম নাই অৱশ্যে গৌৰৱ গগৈৰ। CWCৰ স্পেচিয়েল ইনভাইটিত পুনৰ স্থান পালে সুস্মিতা দেৱে। অচিৰেই সলনি হ'ব লোকসভাৰ কংগ্ৰেছৰ দলপতি, অতি সোনকালে ঘোষণা হ'ব নতুন দলপতিৰ নাম। আৰু এয়া আছিল আজি বিয়লিৰ হেডলাইনছ। নমস্কাৰ। চিমেণ্ট ব্যৱহাৰ কৰিলে ঘৰ 50% অধিক মজবুত হয়। আপোনাৰ ঘৰ অটুট হ'লে হ'ব অটুট অসম। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।